আচ্ছা পিছলে যাম মই এবাৰ বাইদেউ পাৰে নেকি অঁ কি কৈছে বাইদেউ লাও পুলি লৰাই ৰুণু ৰুণু লৰাই লফা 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 এখন এতিয়া ধৰক আপোনাৰ 40 ডিগ্ৰীত চলি আছে মই যদি 60 কৰি দিওঁ কেনেকুৱা হ'ব এতিয়া লাও পুলি লৰাই ৰুণু ৰুণু লৰাই লফা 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 হৈ গৈছে হাত চাবই হ'ব লাগে সকলোৱে গামোচা আজি শেষ হৈ যাব ইয়াত আচ্ছা বাইদেউ আহক গামোচা আৰু এখন দিবই লাগিব বাইদেউ চিন্তা হৈছে নে গামোচা শেষ হৈ যাব নাই হোৱা নাই হোৱা নাই ইমান গামোচা আছে কেলে চিন্তা হ'ব মেলাই হৈ আছে গামোচা মেলা হৈ আছে আনিম আৰু দিম নাচোতে নাচোতে নাঙত এইটোনো কি দশিৰিয়া পিঙত বাইদেউ সকলে ক'ব বাইদেউ ক'ব আপুনি এবাৰ গামোচা পালে নেকি আৰু লাগে নেকি যদি কোনেও নোৱাৰে মই আপোনাৰ ওচৰলৈ আহিমেই আহিম মই এফালে সুধিম কোনোবাই হাত দাঙিব নেকি নাচোতে নাচোতে নাঙত এইটোনো কি দশিৰা পিঙত চাওকচোন কেনেকৈ আহিছে এয়া এয়া আহক বাইদেউ আহক ওচৰলৈ আহক ওচৰলৈ মই শুনিম এতিয়া কোনে কি কৈছে বাইদেউ কি নাম মোৰ নাম তৰামাই দেৱী তৰামাই বাইদেউ কি বুলি কৈছে গামোচা গামোচা আৰু বাইদেউ কি নাম উঘা কিনামণি বৰুৱা আপোনাৰ উঘা নামটো উত্তৰটো উঘা মোৰ নামটো তিনামণি বৰুৱা তিনা বাইদেৱে কি ক'লে উঘা উঘা কিয় উঘা উঘাত সূতা মেৰিয়াই লৈ পেলাই যেতিয়া ঘূৰাই থাকে তেতিয়া পনীৰ হৈ যায় কাপোৰ টানোতে উঘাখিনি পকাই লয় ফুটাখিনি পকাই লৈ যেতিয়া কাপোৰ টানে তাহাঁতে উঘাটো নাচোতে নাচোতে উঘা কাপোৰ টানোতে উঘা হেৰি হৈ যায় কাপোৰ শেষ হৈ যায় সেইটো কাৰণে নাঙঠ বুলি কৈছো ন হয় টিনা বাইদেউ কিন্তু মাথা মাৰিছে দেই শুদ্ধ উত্তৰটোৱে হৈছে উঘা বা চেৰেকী আকৌ এবাৰ দিয়ক তেনেকে সম্পূৰ্ণ শুদ্ধ উত্তৰ দিছে টিনা বাইদেৱে ধুনীয়া হৈছে এটা হাত চাপৰি হ'বই লাগে উঘা বা চেৰেকী কিন্তু এটা গৰ্বৰ কথা যে আজি যে কাকমাৰীত এই পৰিৱেশটো গঠন হৈছে তাৰ কাৰণে কিন্তু আমি ওলাই অহাৰ কাৰণে হৈছে হয়নে নহয় বাৰু নিজে মিছা ক'লে কিডাল হ'ব আমি ওলাই আহিছোঁ আজি হয়নে নহয় সেইটো কাৰণে এটা ডাঙৰ হাত চাপৰি লাগে আকৌ সকলোৱে গামোচা এখনো পিন্ধাই দিব আৰু এই যে উৎসাহটো আছে এই উৎসাহটোৰ মাজতে এতিয়া বাইদেৱে কৈ দিব মোক বাইদেউ বাইদেউ কি কৈছিলে উত্তৰটো গামোচা গামোচা কোনে কৈছিলে বাইদেউ তৰামাই বাইদেউ আহক তৰামাই বাইদেৱে কিন্তু গামোচাৰ কাৰণে কিয় গামোচা পাব গামোচাটো ভুল উত্তৰ কিন্তু তৰামাই বাইদেউ শুদ্ধ উত্তৰ এটা দিব সেইটো হৈছে সচতা সচাকামী সচতা নচচাকামী সচতা সচাকামী সচতা নচচাকামী শিকিছে নেকি আৰু কোনে ক'ব বাইদেউ সচতা সচাকামী সচতা নচচাকামী সচতা সচাকামী সচতা নচচাকামী সচতা সচাকামী সচতা নচচাকামী সচতা সচাকামী সচতা নচচাকামী ভাগলৈ গৈছে আৰু কেনেকৈ ক'ব বাইদেউ কৈ দিয়ক সচতা সচাকামী সচতা নচক নচক পলাম এতিয়া ইয়াৰ পৰা ইয়াত আৰু
ইয়াত আৰু বেলেগে দুৰ্যোধনৰ প্ৰৱেশ হ'ব নালাগে আৰু দুৰ্যোধনৰ প্ৰৱেশ হ'ব লাগিব নেকি আচ্ছা বাইদেউ লিপষ্টিক খানে নাখানে সুধিম দেই লিপষ্টিক খানে জানো আপুনি তাৰ লগত তামোলৰ কালাৰটো মিলি কি হৈ যায় মেৰুন কালাৰ মেৰুন কালাৰ মেৰুন কালাৰ হৈ যায় তাৰমানে অলৰেডি ভিতৰটো লিপষ্টিক বাহিৰটো লিপষ্টিক বাহিৰটো লিপষ্টিক অসমীয়া মানুহৰ তামোলখন প্ৰধান বস্তু তামোলখন নাখালে অসমীয়াৰ মুখত হুঁৱনিয়ে নাই হুঁৱনিয়ে নাই একেবাৰে 100% চিয়ৰ সেই চান্সতে পুৰা দি থাকে দি থাকো পুৰা হাতৰো কাম কৰি থাকো মুখে তামোল খাই থাকো চাওনা চাইনে নাছে সব কৰো চোৱাই নহয় কি কৰিছে আপুনি আজিলে সব কৰিছো মই ভ্ৰাম্যমানৰ অভিনেত্ৰী আছিলো এতিয়া বৰ্তমান ঘৰত অসমীয়া ভাওনা ধিন ধে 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 ধিন ধে ধে অবে কথা দেখো ধে টাক টাক ধে ধিন ধে ধে টাক টাক ধে ধিন টাক ধে টাক টাক ধে কেতিয়াবা বেল নামাই লৈ পেলাই এফালে যায় কেনে খেতি বাসু টেস কোয়া টেস কোয়া কইবো মুটু কি মান খা অকল লয়া ছোৱালী কেনে নে তেওঁ তেওঁক পৰা নাই নহয় লাগে বৰকাৰা বৰকাৰা গতিকে এখন গোটেইখন উদঙাই দিব নালাগে এই সাহসটো মহিলা শক্তিৰ এটা প্ৰতীক হিচাপে আজি ঘোষিত হৈ গ'ল যে বাইদেউৰ সাহসটো হৈছে নাৰী শক্তিৰ সাহস এটা হাত চাপৰি হৈ যাব লাগে সকলোৱে বাইদেউ মানে মুখেও ৰঙা গায়েও ৰঙা গোটেই ৰাঙলি হৈ আছে সৰ্বস্ব ৰঙা ৰঙা ড্ৰেছো পিন্ধি আহিছো ৰঙা ড্ৰেছো ৰঙা একেবাৰে এইটো কাৰণে এখন গামোচা আকৌ হৈ যাব লাগে গামোচা এখন হৈ যাব লাগে কেনেকুৱা লাগিছে এ বঢ়িয়া একদম নিজকে আজি কিবা এমএলএ এমএলএ লাগি গৈছে পা কেনেকে ভাষণ দিব যদি এমএলএ হয় আজি যদি কাকো মাইলে আপোনাক মাতিছে শ্রদ্ধা বচন আজি রে মহিলা সকল আপোনালোকে মোক মাত্র ভোট দি জিকাই দিও তার পিছত কি করু কিন্তু আপোনালোকে সাবলে নাহিব এতিয়া আপোনালোকৰ কাৰণে কিমান কষ্ট কৰিব লাগে কওক মোৰ কাৰণে আপোনালোকে যিমান পাৰে কষ্ট কৰক কিন্তু পিছত আপোনালোকৰ ফোনো মই ৰিসিভ নকৰিম এইটো কিন্তু মনত ৰাখিব আপোনাক সব ধন্যবাদ দিলোঁ মোৰ অন্তৰৰ এটা সাংঘাতিক দুমুজাত থকা অন্তৰ এটা সাংঘাতিক খুকুজা মই আজি প্ৰকাশ কৰিবলৈ পাই দুখ লাগিছে কান্দি দিছে দুখ লাগিছে মোৰ সঁচাকেই দুখ লাগিছে দুখ মানে কেনেকুৱা দুখ মই কাকো বুজাব নোৱাৰোঁ কিন্তু ইমান ভাল লাগিছে মোৰ মনৰ কথাষাৰ মই খুলি ক'ব পাৰিছোঁ প্ৰকাশ কৰিব পাৰিছোঁ এয়া মানে ডুপ্লিকেট এম এল এ কিন্তু আজি এখন মিটিঙত এখন এম এল এও হৈ গ'ল আজি আৰু বিহু বিহু লাগি থকা এই পৰিৱেশটোত মাজত মই আজি সোমাই আছোঁ হাঁহি আনন্দৰ মাজত সোমাই আছোঁ আৰু চৌদিশে মোৰ মাজত আই মাতৃসকল আছে ঘাটতে গধূলি হ'ল মতাটো সুধিলে কি বুলি কাম লতাটো বাগৈ গ'লেহে কেতিয়া গাইছিলে এনেকে অতি শ্ৰদ্ধাৰ এইসকল মহিলাই আজি ইয়াত বহি আছে তেওঁলোক আজি ঘৰৰ কাম বন এৰি আহিছে বিহু উপলক্ষে তেওঁলোকে গামোচা মেলা বিহুৱান ইয়াত সাজি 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 থৈছে বিৰতিৰ পাছত মই আকৌ উভতি আহি আছোঁ কিন্তু সেই প্ৰশ্নটোৰ উত্তৰ বিচাৰিবলৈ আহিম সেই প্ৰশ্নটো ইতিমধ্যে মই সুধিছিলোঁ ইয়াত কোনোবাই পাৰে নেকি যত্ন কৰিব তেওঁ সেইটো হৈছে যে লুৰ দামৰি কাঠৰ গাই যিমান দিয়ে সিমান খায় এটা চমু বিৰতিৰ পাছত আগে আছিল ভাটিত তামোল আছিলে গাঁঠিত এতিয়া উজনীয়া ধান চাউলৰ লওঁ খুজনীয়া এখন কম কিতাপ মনত নাই যেতিয়া পাম চলত তামোল খাম মদা খুব ধুনীয়া কথা কৈছে এইটো কাৰণে মই আইতাক সুধিম যে লুৰ দামৰি কাঠৰ গাই যিমান দিয়ে সিমান খায় লুৰ দামৰি কাঠৰ গাই যিমান দিয়ে সিমান খায় আমাৰ ঘৰ কলি গাই পানী খায় আইতাই কি কয় শুনি লওঁ এবাৰ ন
আমার ঘর কলি গা গাছে গাছে পানি খাক পানি খাক পানি খাক হাতে হাতে পানি কৃষ্ণ।